নমস্কাৰ, মই পৰিণীতা দাস। আপোনালোকে চাই আছে মোৰ অসমীয়া ইউটিউব চেনেল পি ডি মিক্সিং ব্লগছ। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, আৰু আজিৰ ভিডিঅ'টোত মই এটা সৰু মেছেজ দিব খুজিছোঁ। কেইদিনমান আগতে ৰহাত এটা ঘটনা ঘটি গৈছিলে, আৰু সেই ঘটনাটো আপোনালোকে সকলোৱে জানে, আৰু হয়তো কিছুমানে নাজানিবও পাৰে, কিয়নো যিমান ধৰণে প্ৰচাৰ হ'ব লাগিছিলে সিমান ধৰণে হোৱা নাই। আজি হয়তো কিছুমানে জানিব, ৰহাত 12 বছৰীয়া কিশোৰী এজনীক জীৱন্তে জ্বলাই হত্যা কৰা হৈছিলে। মাত্ৰ 12 বছৰ আছিলে তাইৰ। তাইও ভবা নাছিলে তাইৰ মৃত্যু এনেকুৱাকৈ হ'ব বুলি। নিজৰ ঘৰৰ আৰ্থিক দুৰৱস্থাৰ কাৰণেই তাই বেলেগ এখন ঘৰত কাম কৰি কিনে মানে পৰিয়াল এটা চলাই আছিলে, আৰু কেইজনমান নিষ্ঠুৰ মানুহে তাইক জীৱন্তে জ্বলাই হত্যা কৰিছে। এনেকুৱা নিষ্ঠুৰ মানুহ এই পৃথিৱীত আৰু বহুত ওলাব, পৃথিৱীৰ চুকে কোণে বহুত ঠাইতে পাব। আৰু সুমিলাৰ ঘটনাটো প্ৰথম ঘটনা নহয়, তেনেকুৱা ঘটনা আগতেও হৈ গৈছে আৰু চাগে পিছলৈ হৈ থাকিব, সেইটো গম পাম পিছলৈ। গতিকে তেনেকুৱা ঘটনা নোহোৱাটো বিচাৰোঁ, ধৰ্ষণ পোষণ এইবোৰ যাতে নহওক তাকে বিচাৰোঁ। আৰু এজনী কিশোৰীয়ে হওক বা এগৰাকী বৃদ্ধা মহিলাই হওক, এই পৃথিৱীত বৰ্তমান সময়ত নাৰী যে এতিয়াও সুৰক্ষিত নহয় সেইটো ভালদৰে প্ৰমাণিত কৰিছে, আকৌ এবাৰ প্ৰমাণ কৰিছে এই ঘটনাটোৱে। যিয়ে নহওক, সুমিলাৰ লগত যিকেইজন দোষীয়ে এই কামটো কৰিলে তেওঁলোকক উচিত শাস্তি দিয়ক, আৰু সুমিলা অতি সোনকালে ন্যায় পাওক তাকে বিচাৰিছোঁ। ধন্যবাদ।